স্বাগতম জানাইছো মোৰ নতুন এটা ভিডিঅ'লৈ। আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে। যিহেতু আপোনালোকে গম পাইছে মোৰ প্ৰথম ভিডিঅ' এটা, যে মই এখন কেফেত কাম কৰোঁ, মই তাকে ভাবিছোঁ আজি মোৰ কেফেখন আপোনালোকে দেখক, ভিডিঅ'টো শেষলৈকে চাই থাকিব। रुको जरा, सबर करो। তো বন্ধুসকল, আমি আহি পালোঁ এই মাত্র কেফে রিভিয়ার মেইন গেটখন। কেফে রিভিয়া আহি পোৱা নাই, আমি ওপৰলৈ যাব লাগিব। একে টপ ফ্লোর আছে যিহেতু আমাৰ কেফে রিভিয়াখন, আপোনালোকে চাব পাৰিব। তলত আছে আমাৰ আমাৰ কেফে রিভিয়া বুলিয়ে নহয়, ইয়াতে ৰুমো আছে, আপোনালোকে অনলাইন বুক কৰিব পাৰিব ইচ্ছা কৰিলে, আৰু এখেতকো কণ্টেক্ট কৰিলেও পাৰিব ইচ্ছা কৰিলে। বলক আমি ওপৰলৈ যাব লাগিব এতিয়া চিৰিয়া দিয়ে, যিহেতু আমাৰ লিষ্ট নাই ইয়াতে। বন্ধুসকল, যিহেতু আমি ওপৰলৈ গৈ আছোঁ, ইয়াতে ৰুম আছে, আপোনালোকে বুক কৰিব পাৰে অনলাইন যোগেদি, গুগলত চাব পাৰিব। আৰু কণ্টেক্ট নম্বৰ আছে, বুক কৰিব পাৰিব। যিহেতু আহিছোঁ একেলগে, মই আপোনাক অকণমান ৰুমকেইটা দেখুৱাই দিওঁ, চাব পাৰিব। ইয়াতে ৰুম আছে এনেকুৱা ধৰণৰ, এফালে চাব পাৰিব। বলক ওপৰলৈ যাওঁ এতিয়া। বন্ধুসকল, আমি এতিয়া ইপাই গ'লোঁ টপ ফ্ল'ৰ, য'ত আমাৰ কেফেৰ বিয়াখন আছে। এইখন দেখিব পাৰিছে ফ্ৰণ্ট মিৰৰ, য'ত ল'ৰা ছোৱালীবিলাকে আহি পেলাই ফটো উঠিব পাৰে, আপোনালোকে আহিলে দেখা পাব নিশ্চয়। আহক আমি ভিতৰলৈ সোমাই যাওঁ, এতিয়া এইখন হ'ল আমাৰ বিয়ালৈ সোমাই যোৱা। বন্ধুসকল, এইখন হৈছে আমাৰ মকটেল কাউণ্টাৰ, আপোনালোকে চাব পাৰিব। এইফালে আমাৰ আছে ফ্ৰিজ, এইফালে ৱাটাৰ বটল ষ্টক কৰা আছে, এইফালে আছে গ্লাছ, এইফালে কি কয় এইবিলাক কালাৰ, এইখন গ্লাছ, এইফালে আছে মজিটোছ, এইফালে আছে এটা ডিপ ফ্ৰিজ, আছে আপোনাৰ কফি মেচিন, এইফালে পিজ্জা অ'ভেন, এইফালে আছে আমাৰ কাষ্টমাৰ বহা ঠাই, চাব পাৰিব। এইফালে আছে, যিহেতু মই কৈছিলোঁ আপোনালোক শ্বহীদ ভৱন আছে সন্মুখত, এইটো চাব পাৰে আপোনালোকে, শ্বহীদ ভৱন আছে সন্মুখত। আৰু এইফালে আছে আপোনাৰ সেই অকণমান আগত ব্ৰহ্মপুত্ৰ, এইফালে চাব পাৰে। আৰু এইফালে আছে আমাৰ এটা কনফাৰেন্স হল, ইমানো ডাঙৰ নহয়, 50-60 মানুহৰ পাৰ্টি কৰিব পাৰিব আপোনালোকে, বাৰ্থডে পাৰ্টি। আহিলে ফাইনেলি আহি গ'লোঁ কিটচেনলৈ, আপোনালোকক দেখুৱাম কিটচেনত কি কি আছে, চাব পাৰিব। ইয়াতে আমাৰ মমো ৰেডি হৈ আছে, বাকী আৰু এইফালে আমাৰ ল'ৰাবোৰে কাম কৰি আছে, বাকী একো নকওঁ যিহেতু ময়ো ইয়াতে কাম কৰোঁ। আপোনালোকে মমো ৰেডি আছে, বাকী আৰু আজিলৈ ইমানে। আপোনালোকে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, কমেণ্ট কৰিব কিবা ভুল পালে। ধন্যবাদ ভিডিঅ'টো একেলগে চোৱাৰ কাৰণে।